So hey guys, welcome back to my channel Vivek Vlogs. So etia goya su ami heri filobari. O filobari pinoba mane etia first ami heri jam. Ki buli koy kakopotra jam, to kakopotra pinoba filobari hoy ahi jam. Ta mane logor ongkur mane ya ghorot jabo asile. Itu roomot thake apnake jane. Abong agot dekhaise mane yak. To ei roomot thake karone I mane ghorot jay kiba uniform or kiba tar college or mane shirt tu anibo lage. তো মোক কলে বলা বুলি তো কালি মানে আমাৰ ঘৰতে থাকিলে আমাৰ ঘৰ ওচৰতে এনে ভাওনা আছিলে তো আমাৰ ঘৰতে ৰাতি থাকিলে তো এতিয়া কলে বলা যাওঁ তো মই ক'লোঁ বলা হ'ব দিয়া তো মই ব্লগ এটা বনাই ল'ম ব্লগ শ্লগ বনোৱা নাছিলে মানে মানে ব্লগ মই দুটা তিনিটা মানে আগতে বনাই থ'লোঁতো মানে তো মানে ব্লগটো মানে তেনেকৈ দিবলৈ নাছিলে তো সেইকাৰণে ভাবিলোঁ ব্লগকে এটা বনাই লওঁ এটা দুটা মানে যি বনাব পাৰোঁ আজি মানে এইকেইটা বনাই লওঁ তাৰপিছত দিনদাস মানে কি ভিউ বে ভিউটো চাওক না ভিউটো পুৰা মানে আল্টিমেট লাগি আছে ইয়াত কি হ'ল বে জুই জ্বলিছে যে এইডোখৰ পেট্ৰল সেই ৰাস্তাটো পুৰা খালী মানে অকল সৰু সুৰা সৰু এটা ৰাস্তা ৰাস্তাটো পুৰা মানে টিপটপ আৰু তাৰপিছত এফালে পথাৰ চবপিনে পথাৰ পুৰা ধুনীয়াকৈ ৰাস্তা এই চেক্সি বে চেক্সি ৰাস্তা এইটো ৰাস্তাত নেফালি আৰু কি কৰিম মজা আহিছে সবপিনে পুরা বাগান মানে পুরা মজা মানে এফালে আহিলে নেজানো কিয় কিবা এটা মানে ভাল লাগে তো এইটো দেখিছে এই ৱালবোৰ যোনবোৰ আছে এইবোৰ মানে ইয়াৰ পিছফালে হয় আৰ্মি কেম্প এটা আছে বহুত মানে ডাঙৰ আৰ্মি কেম্প হয় মানে ইয়াৰ পিছফালে আৰ্মি বেছটো আছে মানে তো আগফালে দেখিছে এইবোৰ পুৰা হেৰি লগাই থৈছে চাহপাতৰ হেৰি লগাই থৈছে চাওঁপিনে মানে চাহপাত বহুত মানে আপাৰ আছাম পিনে চাহপাতে বহুত দেখি পাব মানে তো এইটোৱে মানে ৰাস্তাটোতো বাইপাছে হয় মানে এইটো আপোনাৰ এইফালে গৈ পেলাই অৰুণাচল জইন হয় মানে তো সেইকাৰণে এই ৰাস্তাটো মানে ইমান বেয়া নহয় এইটো ৰাস্তা অলপ বেয়া থাকিলেও মানে আগত যোনটো মেইন ৰোড যোনটো অৰুণাচল যায় মানে এই ৰোডটো মানে বনাই থাকে মানে মেইনলি বৰ্ডাৰ ৰোড হয় ন বৰ্ডাৰ ৰোড মানে বনাই থাকিব লাগে সিহঁতক তো ফিলবাৰী যোৱা ৰাস্তাটো এইটো সেইদিনা লিগাং খাবলৈ এইফালে গৈছিলোঁ তো এতিয়া যাব পাৰোঁ ফিলবাৰী মানে কাম আছে বুলি কৈছে চিয়'ৰ নাই মানে ফিলবাৰী নেযাব পাৰোঁ ৰ'দটো দিছে আৰু এই গৰম দিন আহিলে বেয়া ফাটাই দিছে ৰ'দটোৱে তো মই পঢ়া স্কুলখন এপিনে যায় মানে এপিনে হেৰি কি বুলি কয় এপিনে ডুমডুমা পিনে যাব পাৰি তাৰপৰা এতিয়া আমি যাম কাকো পথাৰ ওচৰতে আৰু বেছি দূৰ নাই পালোহিয়ে মানে এইডোখৰ কাকপথাৰে কয় সিহঁতৰ ঘৰটো অলপ আগৰ মানে কাঠবস্তিত মানে সিহঁতৰ ঘৰটো তো আগলৈ যাওঁ তো এইফালে হয় অৰুণাচল যাব পাৰি আমি মায়'দিয়া হৈ এইফালেদিয়ে গৈছিলোঁ মায়'দিয়া হৈ মানে আহোঁতে এইফালেদি যাব পাৰি অৰুণাচল এইফালে গ'লে হেৰি ওলায়গৈ ৰয়িং পিনে যাব পাৰি মানে ৰাস্তাটো দেখিছে নাই বৰ্ডাৰ ৰোড ন পুৰা মানে টেক্সি বনাই থৈ দিছে এনেকুৱা ৰোডত চলালে মানে মাইলেজটো ধুনীয়া দি থাকে কিবা হৈছে চাগে অঁ বেংক নেকি জাম লাগিছে কিন্তু দেই বেয়া ভিৰ লাগি গৈছে আকৌ ইয়াত আৰু কিমান দূৰ আছে তাৰমানে ইয়াৰ ককায়েকটোক লগ পাইছিলে কি বাইক আছিলে তোৰা মানে ককায়েকটোক লগ পাইছিলে তই ই ক'লে লগ কৰি লওঁ তই লগ কৰিলে মই ৰখি আছিলোঁ
คุณเอ๋ไปรอได้กี่บ้านของเล่นหนูไปไปเลยอะไรเบสิดูนายก็เสียก่อนดูสอดได้เสียก่อนเอ้อนะอยู่ตัวยาเป้าไล่ดูอีกแค่กี่การมาสิเลยมึงโกยเลยต้องขอเป้าไล่ดูแต่คนนี้กันว้าถ้าก็กินเอาলগে ভিডিওটো চালে লগৰটো ঘৰ আহিছিলো এখানে ব্লগ এটা বনাইছিলো ইমান বেছি ইন্টারেস্টিং নাই মানে তো যদি ভিডিওটো চাই ভাল পালে লাইক শেয়ার সাবস্ক্রাইব কৰিবল নেভাৰ হ'ব সো টিল দেন বাই বাই